News nor Batuiloi, Sakam Zona studio at Moi Mukibusin, Samwak at your Hongbadot Kiase. Rajor Bibino Pantor Homantral Babe, Jurhat Bongal Pukuri Homipor, LK Pototu, Tamuliaka Durbit, Kubang Hojin Not, Alialingang Ujapon Korahoi. News nor a behek potibedo. Adi Alialigang Rajor Bibino Pantor Homantral Babe, Jurhator Bongal Pukuri, Homipor LK Pototu, Tamulitakar. Dirabbe Kobangor Hojinot, Aliyai Ligam Ujapon Korahoi, Muloto Missing Jonogustio Lukokolor Utkop, Aliyai Ligam Hopuno Promprogotor, Ritinitir Madre Ujapon Korahoi, Nagoranzolo Bokobakorio, Imantuneke Hompuno Promprogot of Habe Ujapon Kora, Utkopte, Nobo Prodan Mok Ek, Notun Mata Prodan Koribo. Hagunor Potom to Budbare. Zurhator LK Pothot Stito Eta Prekagihot, like a missing Zonagustiozon Hokal Alialigan, Aju Japon Brahuse. Amarmazo Dupostis, Zostoson, going no my no Biokiazi, Amarmazo Dupostilase, they can look at Alialigango, understand it, they can look or Zunkini Poranic, they can look at Zunkin, they can look or Zonagustio, Zunkini Kajor Selehek, Jokini Korar Uporu, Pubu Hokola, Zunkini Korea, his Lenitinium, He, Nitinium, Gutekini, Hamori, as they can look at. Towner, Zurhator, Towner, Masmojia, Takipino, they can look at the Porompora, Porompora, Kinit Horia, he said, as he a Towner, Masmojia, Zurhator, Masmojia, Amarmazot, Z. Ivison Gosla, Ivison Hokal, Amarmazot, Opposita, say, they can look at Bibino Kajokusi, they can look at Amar, they can look at Angus, as he actually, Amar missing Hokolor, Povito Din Hol, Budbar, Budbar Dinto, Povito Dinisape, Goyno Korahoi, Hekane, Budbar Dinai, Alia Ligango, Onustit Korahoi. Ali Ligan, Ali Mane Hol, Amar Mati Tolot, who I bid Alu. It cut Alu over Himolo Alu Pare, but Kosualu Hopare. I Mane Guti. Hey Guti Aru Alu. Heto Aji Ligot. Ligang Mane Ligot Zito Ami Hisa Porbo, Rua Porbo, Arumbo Korahoi. Missing Hokole. A din to Ami, Purbo Purkok Morilo. They Amar Keti Bati, Nodon Boton Hoizate, Missing Hokolo, Boral, Horibolage. Heto Ami Bisak. লৈ আমি পূৰ্বপুৰুষে যেনেকে কৰি আহিছে ঠিক তেনে ধৰণে আমি এতিয়া মানি থাকো এই উৎসৱটিত আমাক পৰ আপং লাগে পৰ আপং মানে সাইমত আৰু আমাক পুৰাং আপং যেটো পাতত ভাত মানে পুৰাং আপিন মানে আমি পাতত দিয়া ভাত আৰু আমাৰ নেচিন ওয়িং বুলি কয় বা মাটি দালি গাহৰিৰ হৈতে বনোৱা হয় আৰু পৰাপক্ষত আমি মোছা নং মানে হুকান মাছ হেতু দ্বারা আমি ভগবানক সাকি এগো জলাই আলপায়ন কৰি আমি আজি হিসার পৰ্ব আৰম্ভ কৰি গুমৰাক নৃত্য সমান কৰা হয় এই গুমৰাক নৃত্য আজি দিনটো আমি বিভিন্ন কাৰ্যহুচিৰে আমি দিন ভৰা কাৰ্যহুচি পালন কৰা হয় এই কাৰ্যহুচিত আমি আজি কাৰ্যহুচি আমি আমাৰ তামুলিটাকা দৰ্বিকবা মধ্য জৰাত বাখিয়ে তামুলিটাকা দৰ্বিকবা কিষ্টিকলা কেন্দ্ৰ বুলি আমাৰ এটা অনুষ্ঠান আছে এই অনুষ্ঠানটিত আমি আলিয়াই লিগাং উদযাপন কৰিছো এই উদযাপনৰ দিনা আমাৰ তামুলিটাকা দৰ্বিকবাৰ মিমে অপিয়ে আৰম্ভনি গীত গোৱা হয় তাৰ পিছতে আমি বিভিন্ন অনুষ্ঠান জেনে আমি সম্বৰ্ধনা অনুষ্ঠান আমি ইয়ে কৰিছো আয়োজন কৰা হৈছে এই সম্বৰ্ধনা অনুষ্ঠানত আমি গণ্য মান্য ব্যক্তিসকলক মাতিছো গণ্য মান্য ব্যক্তিসকল আহিছে আমাৰ মাজত আছেহি ইয়াতে আমি উল্লেখযোগ্য যে আমাৰ মাজত ডক্টৰ নীলকান্ত পেগুদেৱ আছে আমাৰ মিনুতা মিলিদেৱ আছে পদ্মশ্রী অৰণ্য মানৱ যাদৱ পায়েং আছে দেবেন্দ্ৰনাথ দলে আছে মুক্তিনাথ দলে আছে সুমেশ্বৰ পেগু নিপেন পেগু আৰু এখন কিতাপো উন্মোচন কৰিছে আৰু আমি আজি দিনাই আমাৰ তামুলিটাকা দৰ্বিকবাৰ পৰা এখনি কিতাপ মানে গ্রন্থ উন্মোচন কৰা হ'ব গ্রন্থ এখন লিখি উলিওৱা হৈছে এই গ্রন্থখনি আজি উন্মোচন কৰা হ'ব এই বিলাক অনুষ্ঠান লৈ আজি গুমৰাগ নৃত্য কৰি আমাৰ দিন জোৰা কাৰ্যহুচিৰে আমি আজি আলিয়াই লিগাংটি পালন কৰা হ'ব ধন্যবাদ আমাৰ মাজত উপস্থিত আছে বিশিষ্ট সাহিত্যিক ইসমাইল হোসেন স্যার আপোনাক অনুষ্ঠানটোলে কি কব আজি আপোনাক নিমন্ত্রণ অতিথি হিচাপে নিমন্ত্রণ জনাইছো মই তামুলি টাকালৈ চাৰিবাৰৰ কাৰণে আহিলো মোৰ নিজৰ অনুষ্ঠানত পৰিণত হৈছে জৰহাটৰ মিছিং সমাজক মই বহু বছৰৰ পৰা জানো তেওঁলোকৰ বিষয়ে মই কিতাপো কৰিছো বাহিৰ সমাজৰ লগত সাংঘাতিকভাৱে মই জড়িত
আর লিগাঙত মই কতো নোযোয়াকে না থাকিব নোৱাৰো, মানে সেই পখিলা উড়ি থকার নিচিনা মনটো উড়ি থাকে। নকে কাপন আমিক দে সিংহিয়া ফুন ফুন দিন ডঙ্গন পট্টাং পে নককে ডুঙা দিন। ধন্যবাদ জানাইছো আপনার এই উক্ত বাক্যবাকীর কারণে। আমার মাজত উপস্থিত আছে অরণ্য মানব যাদব পায়ংও আমার মাজত উপস্থিত আছে। আপনি আজি আপনার নিমন্ত্রিত অতিথি হিসাবে নিমন্ত্রণ জানাইছে, আপনি কি কব? না ভাল লাগিছে, নগৰৰ মাজতো আমার কলা কৃষ্টি সাংস্কৃতিক রাখিছে, তাৰবাবে তেখেতসকল ধন্যবাদৰ পাত্র। এখানে পাত্র আমার তো নগরমুখী হলে বোলে গাঁৱৰ কথা পাহৰি যায়, কিন্তু তেওঁলোকে নাপাহৰকে কলা কৃষ্টি সাংস্কৃতিক আলি আই লিগাং পালন কৰিছে, তাৰবাবে তেখেতসকলক ধন্যবাদৰ পাত্র। আজি আলি আই লিগাং সকলে পালন কৰিছে, তাৰবাবে অসমৰ জনগোষ্ঠীক সেইকাৰণে ভাল লাগিছে। আর এতিয়া আমাৰ মাজত উপস্থিত আছে আয়োজকসকলো আমাৰ মাজত উপস্থিত আছে, আপোনাক এটা ঐনিতমে গাবলৈ অনুৰোধ জনাইছো। ঐনিতম আদি ডেংকৈ লামা নাওলাই ৰেপিতে তাক কাদু বনে আৰে না বিকলি মিন্না মাঙলা লান্তে দল কাবু। এয়া আছিল যোৰহাটৰ এল কে পথৰ স্থিত যে আলি আই লিগাং অনুষ্ঠিত কৰিছিলে সামগ্ৰিক পৰিৱেশটো মই দেখাবলৈ চেষ্টা কৰিছোঁ। অসমবাসীৰ মিচিং জনগোষ্ঠীয় যিমানখিনি ৰাইজ আছে তেখেতলোকক আমাৰ ফালৰ পৰাও আজি আলি আই লিগাঙৰ ইয়াৰ পৰা শুভেচ্ছা জনালোঁ। ধন্যবাদ। অনুপম বৰাৰ ৰিপৰ্ট, নিউজ নাও। 14 ফেব্ৰুৱাৰী মঙলবাৰে এক গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানেৰে এটি হৃদয় চুই যোৱা সুমধুৰ গীত ৰান্ধনি পোৱাৰ শুভ উন্মোচন কৰা হয়। চৈধ্য ফেব্ৰুৱাৰী অৰ্থাৎ ভেলেণ্টাইন ডে অথবা প্ৰেমৰ দিনটোতেই যোৰহাট চহৰস্থিত আৰ কে ষ্টুডিঅ'ত এটি গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানেৰে এইচ এছ ক্ৰিয়েশ্যনৰ প্ৰযোজনাত শুভমুক্তি দিয়া হয় এটি মন পৰসা গীত ৰান্ধনি পোৱা। ৰান্ধনি পোৱা গীতটি খুব সুন্দৰকৈ লিখিছিলে ঋতু ভাজৰিকাই। আচলতে গানটোৰ লগত আমি সংগতি ৰাখি পেলাই আমি চিত্ৰগ্ৰহণ কৰিছোঁ। গানটো ধৰক মই মডাৰ্ণ কৰিব পাৰিলোঁ হয়, মানে একদম এতিয়াৰ যুগত ধৰক যিখন মই ধৰক গানটোত যি ব্যৱহাৰ কৰিছোঁ এম্বেচাডৰখন সেইখন নহয় মই ভাল গাড়ী এখন বা এতিয়া চলি থকা গাড়ী এখন বা স্কুটি নহওক বা ছুপাৰ নহৈ পেলাই মই বাইক এখনো দিব পাৰিলোঁ হয় বা গৰু গাড়ী নহয় এনেকৈ কিছুমান বস্তু দিব পাৰিলোঁ হয় এতিয়াৰ লগত সংগতি ৰাখি। সেইটো কৰা নাই, অলপ বেলেগ ধৰণৰ কৰিব গৈছোঁ। আগৰ যিখিনি আমি এৰি থৈ অহা যিখিনি ওলাই মানে হেৰাই যোৱা বস্তু সেইখিনিক আকৌ লৈ আহি পেলাই, আৰু গানটো খুব মিঠা গান, খুব সুন্দৰ গান, গতিকে সেই গানটোক যাতে আকৌ মানুহে সেই এতিয়া অলপ আগতে ক'লে কি আমাৰ যিকেইজন অতিথি আহিছিলে গতিকে তেখেতলোকে ক'লে যে আমি অকণমান আগলৈ উভতি গ'লে সেই উভতি লৈ যাবৰ কাৰণে তেনেকুৱা একো নাই, সৰুকৈ আমি অকণমান থিমটো তেনেকুৱা একো নাই, এটা সৰু লাভ ষ্টৰী ধৰক সেই লাভ ষ্টৰীটোকে আমি কৰোঁতে ধৰক লোকেশ্যনটো আজিকালি মানুহে বিচাৰে, লোকেশ্যনটো খুব ধুনীয়া হোৱাটো উচিত বা গাড়ীখনকে দেখাইছে এম্বেচাডৰ গাড়ীখন, আমিও এতিয়া ক'ৰবাত ৰাস্তাত গ'লে অকণমান ধুনীয়াকৈ এম্বেচাডৰখন গ'লে আমিও চাওঁ, কিন্তু তেনেকুৱা আজিকালি নতুন নতুন গাড়ী বহুত ওলাইছে গৈয়ে থাকে গতিকে মানে দেখি থাকে এম্বেচাডৰখন কিন্তু হেৰাই গৈছে, কিন্তু আমি গ'লে চাওঁ আগৰ দিনৰ সেই আগৰ মানে অতীতটো ঘূৰি অহা টাইপ লাগে আৰু সেই গানটো খুব মিঠা হয়। সেইকাৰণে আমি অকণমান আগলৈ গৈ আগত তেনেকুৱা হয়তো এনেকুৱা গান হৈছিলেও কিন্তু বহুত দিন গেপ পৰিছে, আকৌ তেনেকেই মই ধৰক গীতটো চিত্ৰগ্ৰহণ কৰিছোঁ। আৰু হয়তো মই লগতে কওঁ যে ঋতু ভাজৰিকাই খুব সুন্দৰ গীত লিখিছে আৰু উদ্দীপনাই খুব জুবিন গাৰ্গৰ কথা ক'ব নোৱাৰোঁ, উদ্দীপনাৰ কথা ক'ম বিশেষকৈ, তাই খুব ধুনীয়া গায়, সদায় শুনো। কালি আমি গুৱাহাটীৰ পৰা আহি থাকোঁতে হয়তো সেই গানটোৱেই বেছি শুনিলোঁ আৰু কওঁ নিজে কৰিছোঁ বুলি নহয় যে ভাল লাগে গানটো শুনি খুব মনত শান্তি পাওঁ। গতিকে আহ্বান জনালোকে কি হয় এতিয়াতো সকলোৱে ইউটিউব আজিকালি সকলোৱে আৰু খুব ডাঙৰ ডাঙৰ ইউটিউবাৰে বা বহুত ডাঙৰ ডাঙৰ যিসকল সংগীত শিল্পী আছে তেওঁলোকৰ ইউটিউব চেনেলত গীতবোৰ উপলব্ধ হয় আৰু তেওঁলোকৰ খুব বেছি বেছি ছাবস্ক্ৰাইবাৰ থাকে, গীতটি খুব মানে ভিউৱাৰ্ছো হয়। মোৰ ইমান নাই, মই যিটো ক্ৰিয়েশ্যন সেইটোৰ কাৰণে মই নিজেই কৰিছোঁ আচলতে, এইটোত গীতটিত আমি সকলোৱে মিলি কৰিছোঁ গতিকে মোৰ চেনেলত উপলব্ধ হ'ব এছ এইচ ক্ৰিয়েশ্যন বুলি, তাত সকলোৱে আগলৈ বুলি আশা কৰোঁ যে চাওক গীতটি। আৰু মই জানো কাৰণ জুবিন গাৰ্গ বুলি ক'লে আৰু উদ্দীপনাই খুব লগত গাইছে, মোৰ যিকেইটা আগৰ গীত হয় মোৰ কথাই আমনি কৰেনে খুব ধুনীয়াকৈ ৰাইজে আঁকুৰি লৈছিলে, মিলিয়ন 70 লাখৰ ওপৰত মানে ভিউৱাৰ্ছ হৈছিলে মোৰ জোনাক জোনাক গানটো, 50 লাখ মানুহে চাইছে মোৰ নিজৰ একাউণ্টত। গতিকে মই ভাবোঁ সেই জুবিন গাৰ্গৰ লগতে উদ্দীপনাকো যাতে এই গীতটিয়ে অকণমান আগুৱাই লৈ যায়। আমি আচলতে ভিউৱাৰ্ছটো পালে ভাল পাওঁ যে চাই ভাল লাগে যে ভিউৱাৰ্ছ হৈছে দেই গানটো মানুহে আদৰি লৈছে, সেইটোৱে বিচাৰে। উল্লেখযোগ্য যে জনপ্ৰিয় প্ৰযোজক পৰিচালক সোণাল হাজৰিকাৰ উদ্যোগত জন্ম লাভ কৰা হৃদয় চুই যোৱা
মনপ্ৰসা গীত ৰান্ধনি পোৱাৰ গীতটিত কণ্ঠদান কৰিছে যুৱ প্ৰজন্মৰ হাৰ্টথ্ৰব জুবিন গাৰ্গ আৰু উদ্দীপনা গোস্বামীয়ে। গীতটিৰ লিৰিক্স আৰু কম্পোজন ঋতুভ হাজৰিকা আৰু এডিটিং চিৰঞ্জীৱ কাপুৰ। নমস্কাৰ, প্ৰথমতে আজি প্ৰেমৰ দিনৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আটাইলৈ। আৰু আজি প্ৰেমৰ দিনটোৰ এই বিশেষ দিনটোত এটা ধুনীয়া প্ৰেমৰ গীত আপোনালোকৰ আগবঢ়াই দিবলৈ ওলাইছোঁ। প্ৰথমতে অডিঅ'টোৰ কথা অকণমান কৈ লওঁ। গানটো কণ্ঠদান কৰিছে আমাৰ ইয়াৰ আমঠু জুবিনদা আৰু মই, আৰু গীতটোৰ লিৰিক্স আৰু কম্পোজিশ্যন ঋতু হাজৰিকা দাৰ, আৰু গীতটো ধুনীয়াকৈ কম্পিউটাৰে সজাইছে পঢ়াই থাকোঁ। কাৰণ প্ৰস্তুত কৰা হৈছে আৰু আজি ধুনীয়া প্ৰেমৰ দিন, গতিকে দিনটো সকলোৱে আদৰি লয় তাৰে কামনা কৰিছোঁ। সকলোৱে চাব তাৰে আহ্বান জনাইছোঁ। গীতটি সুন্দৰ অভিনয় কৰিছে, বিশেষকৈ অতি মন পৰসা এক্সপ্ৰেশ্যন দি সাৱলীল অভিনয় কৰি দৰ্শকৰ মন জয় কৰিছে চুমি ভৰালীয়ে। নমস্কাৰ, প্ৰথমতে আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজি এটা বিশেষ দিন, প্ৰেমৰ দিন, গতিকে সকলো ডেকা গাভৰু তথা প্ৰেমিক প্ৰেমিকাক বিশেষ দিনৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু এই বিশেষ দিনটোতে আমি আপোনালোকলৈ আগবঢ়াই দিছোঁ ৰান্ধনি পোৱা এটি খুব সুন্দৰ গীত জুবিন গাৰ্গৰ কণ্ঠত, আৰু লগতে আছে আমাৰ উদ্দীপনা, খুব সুন্দৰ গাইছে তাই। জুবিন গাৰ্গৰ কথা ক'ব নালাগে, ঋতু দাই লিখিছে গানটো খুব সুন্দৰভাৱে, আৰু লিৰিক্স বিৰাট ধুনীয়া। সকলোৱে কৈছে গানটো চোৱা, যিসকলে চাইছে ইতিমধ্যে তেওঁলোকে সকলোৱে কৈছে। আৰু তাৰপিছতে হ'ল এছ এইচ ক্ৰিয়েশ্যন, এছ এইচ এণ্টাৰটেইনমেণ্টত এই গানটো উপলব্ধ হ'ব ভিডিঅ'টো। আশা কৰোঁ আপোনালোকে গৈ ইউটিউবত গৈ পেলাই এছ এইচ এণ্টাৰটেইনমেণ্টটো চাৰ্চ কৰি আমাৰ এই গীতটি উপভোগ কৰিব বুলি আশা ৰাখিছোঁ। আৰু যিখিনি ভুল ত্ৰুটি হৈছে আঙুলিয়াই দিব, আগলৈ সেই ভুলখিনি নকৰিবলৈ চেষ্টা কৰিম, আৰু যিমান পাৰোঁ অভিনয় সুন্দৰভাৱে কৰিবলৈ চেষ্টা কৰিছোঁ। ক'ৰবাত যদি কেতিয়াবা ভুল মাটি হৈছে তেনেহ'লে ক্ষমা কৰি দিব। আৰু এনেকৈ আগতে গান কৰিছোঁ, কিন্তু জুবিনদাৰ গান বুলি ক'লে আচলতে ভয় লাগে আৰু বিৰাট বেছি ভালো লাগে, আৰু এক্সাইটেড হৈ আছিলোঁ গানটোৰ কাৰণে। আৰু ফাইনেলি শেষত গানটো উলিয়াই দিলোঁ। আৰু এই প্ৰেমৰ দিনটোতে আমাৰ এই গানটো সকলোৱে যাতে আকোৱালি লয়। এটা ৰোমেণ্টিক গীত, বিৰাট সুন্দৰ, সকলোৱে চাব, গীতটিক মৰম দিব। ধন্যবাদ। গীতটিৰ শুভোন্মোচন কৰে ক্ৰমে নিউজ লাইভ চেনেলৰ উজনি অসমৰ বিৰচিফ প্ৰদীপ বৰা, দাপোন চেনেলৰ স্বত্বাধিকাৰ মানৱজ্যোতি বৰা, পোহৰাইত লাইভৰ স্বত্বাধিকাৰ অমৰ বৰুৱা, বিশিষ্ট অভিনেতা ৰূপ কুমাৰ বৰা, বিশিষ্ট পৰিচালক ও অভিনেতা দীপক নাথ আৰু নিউজ নাও চেনেলৰ স্বত্বাধিকাৰী উৎপল দাসে। শ্ৰীমন্ত মাধৱ বৰুৱাৰ ৰিপৰ্ট, নিউজ নাও। নিউজ নাওৰ বাতৰি আজিলৈ ইমানেই। বিভিন্ন বা বাতৰি আৰু অনুষ্ঠানৰ বাবে চাই থাকক নিউজ নাও 24x7। ধন্যবাদ।